নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল আসামিজ জি কে ৱৰ্ল্ডলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ 30টা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ, যিসমূহ কুৱেশ্যন আগন্তুক অসম পুলিচৰ এ বি ইউ বি এছ আইকে ধৰি অসমৰ বিভিন্ন চৰকাৰী চাকৰিসমূহ যেনে আসাম টেট, পি এন আৰ ডি, ফৰেষ্ট গাৰ্ড, ইলেক্ট্ৰিচিটি গাৰ্ডছমেনকে ধৰি বিভিন্ন চাকৰিসমূহত আহিবলগীয়া সম্ভাৱ্য প্ৰশ্নসমূহৰ লগতে উত্তৰসমূহো লৈ আহিছোঁ। আজিৰ এই প্ৰশ্নসমূহৰ উত্তৰ আপোনালোকেও দিব ট্ৰাই কৰিব, আৰু কেইটা শুদ্ধ উত্তৰ দিব পাৰিলে তলত কমেণ্ট বক্সত জনাব। আৰু যদিহে ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যদিহে আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি অল কৰিব, যাতে আমি দিয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পায়। গতিকে ব'লক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' আজি ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ প্ৰথম প্ৰধানমন্ত্ৰীজনৰ নাম কি? উত্তৰটো হৈছে ছাৰ ৰবাৰ্ট ৱালপল। ছাৰ ৰবাৰ্ট ৱালপল হৈছে পৃথিৱীৰ প্ৰথম প্ৰধানমন্ত্ৰীজন। চ' নেক্সট কুৱেশ্যনটো, পৃথিৱীৰ প্ৰথম প্ৰধানমন্ত্ৰীজন কোন দেশৰ নাগৰিক আছিল? এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' ইয়াৰে উত্তৰটো হৈছে গ্ৰেট ব্ৰিটেইনৰ। চ' গ্ৰেট ব্ৰিটেইনৰ আছিল পৃথিৱীৰ প্ৰথম প্ৰধানমন্ত্ৰীজন। চ' নেক্সট কুৱেশ্যনটো, পৃথিৱীৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰীগৰাকী কোন আছিল? এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' ইয়াৰে উত্তৰটো হৈছে শ্ৰীমতী শ্ৰীমাভু বন্দৰনাকে। শ্ৰীমতী শ্ৰীমাভু বন্দৰনাকে আছিল পৃথিৱীৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰীগৰাকী। চ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন আছিল? উত্তৰটো হৈছে মাৰিয়া ইছাবেল পেৰুণ। মাৰিয়া ইছাবেল পেৰুণ আছিল বিশ্বৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি। চ' নেক্সট কুৱেশ্যনটো, কিমান চনত নীল আৰ্মষ্ট্ৰঙে চন্দ্ৰপৃষ্ঠত পোনপ্ৰথমবাৰৰ বাবে খোজ দিছিল? এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' ইয়াৰে উত্তৰটো হৈছে 1969 চনৰ 21 জুলাই তাৰিখে নীল আৰ্মষ্ট্ৰঙে চন্দ্ৰপৃষ্ঠত পোনপ্ৰথমবাৰৰ বাবে খোজ দিছিল। চ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ বৃহত্তম বৰফৰ হোটেলখন ক'ত অৱস্থিত? উত্তৰটো হৈছে ছুইডেনত। ছুইডেনত বিশ্বৰ বৃহত্তম বৰফৰ হোটেলখন অৱস্থিত। চ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ বৃহত্তম ৰেল ষ্টেচনটো কোন দেশত অৱস্থিত? উত্তৰটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰত। আমেৰিকা যুক্তৰাষ্ট্ৰত বিশ্বৰ বৃহত্তম ৰেল ষ্টেচনটো অৱস্থিত। চ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ উচ্চতম অট্টালিকাটোৰ নাম কি? এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু ইজি হয়। চ' ইয়াৰে উত্তৰটো হৈছে বুৰ্জ খালিফা, যিটো গোৱাত অৱস্থিত। বিশ্বৰ উচ্চতম অট্টালিকাটোৰ নাম হৈছে বুৰ্জ খালিফা। চ' আপোনালোকে এই কুৱেশ্যনসমূহ যদি আপোনালোকে ইম্পৰ্টেণ্ট বুলি ভাবে তেনেহ'লে আপোনালোকে নিজে বহীত টুকি ৰাখিব, কিয়নো আগন্তুক এছ আইকে ধৰি বিভিন্ন ধৰণৰ চৰকাৰী চাকৰিসমূহত আহিবলগীয়া গুৰুত্বপূৰ্ণ কিছু কুৱেশ্যনসমূহ মই আজি লৈ আহিছোঁ। চ' আপোনালোকে এই কুৱেশ্যনসমূহ নিজৰ বহীত টুকি ৰাখিব আৰু আপোনালোকে ট্ৰাই কৰিবচোন কেইটা শুদ্ধ উত্তৰ দিব পাৰিছে। চ' আজি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। বিশ্বৰ ভিতৰত কোন ধৰ্মাৱলম্বী লোকৰ সংখ্যা সৰ্বাধিক? উত্তৰটো হৈছে খ্ৰীষ্টান ধৰ্মাৱলম্বী। বিশ্বৰ ভিতৰতে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ সংখ্যা সৰ্বাধিক। চ' নেক্সট কুৱেশ্যনটো, অৰ্থনীতিৰ পিতৃ বুলি কাক আখ্যা দিয়া হয়? এইটো এটা পলিটিকেলৰ কুৱেশ্যন হয়। চ' এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' ইয়াৰে উত্তৰটো হৈছে আদাম স্মিথ। আদাম স্মিথ হৈছে অৰ্থনীতিৰ পিতৃ বুলি যাক আখ্যা দিয়া হয়। চ' নেক্সট কুৱেশ্যন, ইউনেস্কোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? চ' এইটো কুৱেশ্যন এইবাৰ হৈ যোৱা অসম পুলিচৰ এ বি ইউ বিত আহিছিল। চ' সেইকাৰণে মই কুৱেশ্যনটো ইয়াত এড কৰিছোঁ। চ' ইয়াৰে শুদ্ধ উত্তৰটো হৈছে পেৰিছ। পেৰিছত ইউনেস্কোৰ মুখ্য কাৰ্যালয়টো অৱস্থিত। চ' নেক্সট কুৱেশ্যনটো হৈছে নাছাৰ সম্পূৰ্ণ ৰূপটো কি? চ' বন্ধু বান্ধৱীসকল, এনেকুৱা ধৰণৰ কুৱেশ্যন এক্সামসমূহত প্ৰায় অহা দেখা যায়। চ' ইয়াৰে শুদ্ধ উত্তৰ হৈছে নেশ্যনেল এৰ'নেটিক্স এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন। চ' নাছাৰ সম্পূৰ্ণ ৰূপটো হৈছে নেশ্যনেল এৰ'নেটিক্স এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন। চ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। চ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ সৰ্বাধিক প্ৰচলিত বাতৰি কাকতখন কি? এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, কিয়নো এছাইত অলপ টাফ কুৱেশ্যনে অহা দেখা যায়। চ' ইয়াৰে শুদ্ধ উত্তৰ হৈছে ইউমিউৰি শ্ৰীম বুন। ইউমিউৰি শ্ৰীম বুন হৈছে বিশ্বৰ সৰ্বাধিক প্ৰচলিত বাতৰি কাকতখনৰ নাম। চ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ উচ্চতম স্থানত অৱস্থিত চহৰখনৰ নাম কি? উত্তৰটো হৈছে লা ৰিনকুনাডু পেৰু।
সমুদ্রপৃষ্ঠৰ পৰা প্ৰায় 16,700 ফুট বা 5,100 মিটাৰ উচ্চতাত অৱস্থিত। চ' নেক্সট কুৱেশ্যনটো, কোন দেশে বিশ্বৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ মহাকাশত উপস্থাপন কৰিছিল? উত্তৰটো হৈছে ৰাছিয়া। ৰাছিয়া দেশে বিশ্বৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ মহাকাশত উপস্থাপন কৰিছিল। চ' নেক্সট কুৱেশ্যনটো, বিশ্ব সংৰক্ষণ সূচী অৰ্থাৎ ৱৰ্ল্ড কনভাৰ্চেশ্যন লিষ্টত অন্তৰ্ভুক্ত ভাৰতীয় চৰাইবিধৰ নাম কি? উত্তৰটো হৈছে শগুন। শগুন হৈছে বিশ্ব সংৰক্ষণ সূচীত অন্তৰ্ভুক্ত ভাৰতীয় চৰাইবিধৰ নাম। চ' এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ ক্ষুদ্ৰতম মাছটোৰ নাম কি? উত্তৰটো হৈছে পেডুচাইপিছ প্ৰজেনেটিকা। পেডুচাইপিছ প্ৰজেনেটিকা হৈছে পৃথিৱীৰ ক্ষুদ্ৰতম মাছটোৰ নাম। এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ আটাইতকৈ উচ্চ বৃক্ষডালৰ নাম কি আৰু ইয়াৰ উচ্চতা কিমান? বিশ্বৰ আটাইতকৈ উচ্চ বৃক্ষডালৰ নাম হৈছে হাইপেৰিয়ন। ইয়াৰ উচ্চতা প্ৰায় 115.72 মিটাৰ বা 379.7 ফুট। চ' নেক্সট কুৱেশ্যনটোলৈ যাওঁ। কোনখন দেশৰ সংবিধান পৃথিৱীৰ দীৰ্ঘতম সংবিধান? চ' ইয়াৰে উত্তৰ হৈছে ভাৰত। ভাৰত দেশৰ সংবিধান পৃথিৱীৰ ভিতৰতে দীৰ্ঘতম সংবিধান। নেক্সট কুৱেশ্যন, বিশ্বৰ ভিতৰত দীৰ্ঘতম ৰেলপথটোৰ নাম কি? উত্তৰ হৈছে ট্ৰান্স চাইবেৰিয়ান ৰেলপথ। ইয়াৰ দৈৰ্ঘ্য প্ৰায় 11,270 কিলোমিটাৰ আৰু ৰাছিয়াৰ পৰা লেলিন গ্ৰেডৰ পৰা ৱালডিভষ্টকলৈ আছে এই ৰেলপথটো। চ' নেক্সট কুৱেশ্যনটো, মহাকাশলৈ যোৱা প্ৰথম প্ৰাণীটোৰ নাম কি? এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' ইয়াৰে উত্তৰটো হৈছে কুকুৰ, আৰু এই কুকুৰটোৰ নাম আছিল লাইকা। কুৱেশ্যনটো এক্সামত বেলেগ ধৰণে আহিব পাৰে যে মহাকাশলৈ যোৱা প্ৰথম কুকুৰটোৰ নাম কি আছিল? চ' উত্তৰটো হৈছে লাইকা। চ' নেক্সট কুৱেশ্যনটো, স্বামী বিবেকানন্দই অংশগ্ৰহণ কৰা বিশ্ব ধৰ্মৰ প্ৰসিদ্ধ সভাখন ক'ত অনুষ্ঠিত হৈছিল? ইয়াৰ উত্তৰটো হৈছে চিকাগোত। চিকাগোত স্বামী বিবেকানন্দই বিশ্ব ধৰ্মৰ প্ৰসিদ্ধ সভাখনত অংশগ্ৰহণ কৰিছিল, যি চিকাগোত অনুষ্ঠিত হৈছিল। চ' নেক্সট কুৱেশ্যনটো, চাৰ্কৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' ইয়াৰ উত্তৰটো হৈছে নেপালৰ কাঠমাণ্ডুত। নেপালৰ কাঠমাণ্ডুত চাৰ্কৰ মুখ্য কাৰ্যালয় অৱস্থিত। চ' নেক্সট কুৱেশ্যনটো, কোনখন নদীক ইজিপ্তৰ পহৰি বুলি কোৱা হয়? চ' ইয়াৰে উত্তৰটো হৈছে নীল নদী। নীল নদীক ইজিপ্তৰ পহৰি বুলিও কোৱা হয়। চ' নেক্সট কুৱেশ্যনটো, বিশ্বত সৰ্বপ্ৰথম ছাতিৰ ব্যৱহাৰ কোনখন দেশে কৰিছিল? যি হ'লেও খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' ইয়াৰে উত্তৰটো হৈছে চীন দেশ। চীন দেশে বিশ্বত সৰ্বপ্ৰথম ছাতিৰ ব্যৱহাৰ কৰিছিল। নেক্সট কুৱেশ্যনটো, পৃথিৱীৰ বিখ্যাত ডিছকাছ দলিওৱা খেলুৱৈৰ মূৰ্তিটো কোনজন প্ৰখ্যাত ভাস্কৰ্যৰ শিল্পীৰ আছিল? চ' ইয়াৰে উত্তৰটো হৈছে প্ৰাচীন গ্ৰীচ দেশৰ মাইৰনৰ। প্ৰাচীন গ্ৰীচ দেশৰ মাইৰনৰ পৃথিৱীবিখ্যাত ডিছকাছ দলিওৱা খেলুৱৈৰ মূৰ্তিটো প্ৰখ্যাত ভাস্কৰ্যৰ শিল্পী আছিল। নেক্সট কুৱেশ্যনটো, আধুনিক ঔষধৰ পিতৃ বুলি কাক কোৱা হয়? উত্তৰটো হৈছে হিপ্পোক্ৰেটিছক আধুনিক ঔষধৰ পিতৃ বুলি কোৱা হয়। চ' নেক্সট কুৱেশ্যনটো, পঞ্চশীল নীতিৰ উদ্ভাৱক কোন আছিল? পঞ্চশীল নীতিৰ উদ্ভাৱক আছিল গৌতম বুদ্ধ। এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' নেক্সট কুৱেশ্যনটো, পৃথিৱীৰ সৰ্বাধিক জনবসতিপূৰ্ণ চহৰখনৰ নাম কি? উত্তৰটো হৈছে টকিঅ'। টকিঅ'ত পৃথিৱীৰ সৰ্বাধিক জনবসতিপূৰ্ণ চহৰ। চ' নেক্সট কুৱেশ্যনটো, আটাইতকৈ ব্যস্ত সামুদ্ৰিক পথ কোনটো? উত্তৰটো হৈছে উত্তৰ আটলাণ্টা। উত্তৰ আটলাণ্টা হৈছে আটাইতকৈ ব্যস্ত সামুদ্ৰিক পথ। চ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ সৰ্বাধিক সংখ্যক লোকে কোৱা ভাষাটো কি? এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' উত্তৰটো হৈছে মাণ্ডাৰিন। মাণ্ডাৰিন ভাষাটো বিশ্বৰ সৰ্বাধিক সংখ্যক লোকে ব্যৱহাৰ কৰে। চ' নেক্সট কুৱেশ্যনটো, মাউণ্ট এভাৰেষ্টত আৰোহণ কৰা প্ৰথম মহিলাগৰাকী কোন আছিল? ইয়াৰ উত্তৰটো হৈছে জুনকো টাবেই। জুনকো টাবেই যি প্ৰথম মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা মহিলাগৰাকী। চ' নেক্সট কুৱেশ্যনটো,
ৰাষ্ট্ৰসংঘৰ মুখ্য বিত্তীয় উৎসস্বৰূপ ৰাষ্ট্ৰখনৰ নাম কি? উত্তৰটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ। ছ' নেক্সট কুৱেশ্যনটো, শৰণাৰ্থীসকলৰ লগত জড়িত আন্তৰ্জাতিক সংস্থাটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ইউনাইটেড নেশ্যনছ হাই কমিছন ফৰ ৰিফিউজেছ, অৰ্থাৎ ইয়াৰ শ্বৰ্ট ফৰ্মটো হৈছে UNHCR। ছ' নেক্সট কুৱেশ্যনটো, ৰাষ্ট্ৰসংঘৰ কোন চনত জন্ম হয়? এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ছ' ইয়াৰে উত্তৰটো হৈছে 1945 চনত ৰাষ্ট্ৰসংঘৰ জন্ম হয়। ছ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সট কুৱেশ্যনটো হৈছে ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ছ' ইয়াৰে উত্তৰটো হৈছে পেৰিছত। পেৰিছত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয়টো অৱস্থিত। ছ' নেক্সট কুৱেশ্যনটো, আন্তঃৰাষ্ট্ৰীয় আণৱিক শক্তি সংস্থা কোন চনত কৰা হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1957 চনৰ 25 জুলাইত আন্তঃৰাষ্ট্ৰীয় আণৱিক শক্তি সংস্থা স্থাপন কৰা হৈছিল। ছ' নেক্সট কুৱেশ্যনটো, ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? ইয়াৰ উত্তৰটো হৈছে লণ্ডনত। লণ্ডনত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল। ছ' নেক্সট কুৱেশ্যনটো, কোন চনত G15 গঠিত হৈছিল? ছ' ইয়াৰ উত্তৰটো হৈছে 1989 চনত G15 গঠিত হৈছিল। ছ' নেক্সট কুৱেশ্যনটো, তেল ৰপ্তানি কৰা দেশবোৰে এটা বাণিজ্যিক সংস্থা গঠন কৰিছে, এই সংস্থাটোৰ নাম কি? উত্তৰটো হৈছে অৰ্গানাইজেশ্যন অফ পেট্ৰলিয়াম এক্সপৰ্টিং কাণ্ট্ৰিজ। ছ' এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ছ' আপোনালোকে এইটো নিজৰ বহীত টুকি ৰাখিব। ছ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। কোনটো আন্তৰ্জাতিক অভিকৰণে এছিয়াৰ উন্নয়নশীল দেশক ঋণ প্ৰদান কৰে? উত্তৰটো হৈছে এছিয়ান ডেভেলপমেণ্ট বেংক। এছিয়ান ডেভেলপমেণ্ট বেংকে এছিয়াৰ উন্নয়নশীল দেশক ঋণ প্ৰদান কৰে। ছ' নেক্সট কুৱেশ্যনটো, এমনেষ্টি ইণ্টাৰনেশ্যনেল নামৰ বিশ্বব্যাপ্ত মানৱ অধিকাৰৰ সংস্থাটোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰটো হৈছে লণ্ডনত। লণ্ডনত এমনেষ্টি ইণ্টাৰনেশ্যনেল নামৰ বিশ্বব্যাপ্ত মানৱ অধিকাৰ সংস্থাটোৰ মুখ্য কাৰ্যালয়। ছ' নেক্সট কুৱেশ্যনটো, ইণ্টাৰপলৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইণ্টাৰপলৰ মুখ্য কাৰ্যালয়টো লিয়ন্স, অৰ্থাৎ ফ্ৰান্সত অৱস্থিত। ছ' নেক্সট কুৱেশ্যনটো, উত্তৰ আটলাণ্টিক চুক্তি সংঘ নৰ্থ আটলাণ্টিক ট্ৰিটি কেতিয়া গঠন কৰা হৈছিল? উত্তৰ হৈছে 1949 চনত উত্তৰ আটলাণ্টিক চুক্তি সংঘ, অৰ্থাৎ নৰ্থ আটলাণ্টিক ট্ৰিটি গঠন কৰা হৈছিল। নেক্সট কুৱেশ্যনটো, ৰেড ক্ৰছ সমাজ অৰ্থাৎ ৰেড ক্ৰছ ছ'চাইটি কিহৰ লগত জড়িত? এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ছ' ইয়াৰে উত্তৰটো হৈছে চিকিৎসা সেৱা। ৰেড ক্ৰছ সমাজ হৈছে চিকিৎসা সেৱাৰ লগত জড়িত। ছ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ একমাত্ৰ হিন্দু ৰাষ্ট্ৰখনৰ নাম কি? উত্তৰটো হৈছে নেপাল। নেপাল হৈছে বিশ্বৰ একমাত্ৰ হিন্দু ৰাষ্ট্ৰখনৰ নাম। নেক্সট কুৱেশ্যনটো, ভাৰতবৰ্ষত অৱস্থিত বিশ্বৰ উচ্চতম হাইডেল পাৱাৰ প্ৰজেক্টটোৰ নাম কি? উত্তৰটো হৈছে ৰহটং জলবৈদ্যুতিক প্ৰকল্প। ৰহটং জলবৈদ্যুতিক প্ৰকল্প হৈছে ভাৰতবৰ্ষত অৱস্থিত বিশ্বৰ উচ্চতম হাইডেল পাৱাৰ প্ৰজেক্টটো। ছ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। বিশ্বৰ বৃহত্তম উৎমেলা ৰূপে চিহ্নিত ভাৰতৰ ৰাজস্থানত অনুষ্ঠিত হোৱা বিখ্যাত মেলাখনৰ নাম কি? উত্তৰটো হৈছে পুষ্কৰ মেলা। পুষ্কৰ মেলা হৈছে বিশ্বৰ বৃহত্তম উৎমেলা ৰূপে চিহ্নিত যি মেলা। ছ' নেক্সট কুৱেশ্যনটো, বিশ্বৰ একক বৃহত্তম নিয়োগকাৰী ভাৰতীয় সংস্থাটোৰ নাম কি? এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ছ' ইয়াৰ উত্তৰটো হৈছে ভাৰতীয় ৰেল সেৱা। ভাৰতীয় ৰেল সেৱা হৈছে বিশ্বৰ একক বৃহত্তম নিয়োগকাৰী ভাৰতীয় সংস্থাটো। ছ' নেক্সট কুৱেশ্যনটো, এছিয়াৰ কোনখন দেশে পোনপ্ৰথমে আটলাণ্টিক মহাসাগৰৰ সিপাৰলৈ বিমান সেৱা আৰম্ভ কৰিছিল? উত্তৰটো হৈছে ভাৰত। ছ' নেক্সট কুৱেশ্যনটো, এছিয়াৰ প্ৰথম সম্পূৰ্ণ ভূগৰ্ভস্থ প্ৰকল্পটোৰ নাম কি? উত্তৰটো হৈছে সঞ্জয় বিদ্যুৎ প্ৰকল্প। ই হিমাচল প্ৰদেশৰ কিমৰ জিলাত অৱস্থিত। নেক্সট কুৱেশ্যনটো, চুলতান মহম্মদৰ কবৰ নামেৰে জনাজাত বিশ্বৰ বৃহত্তম গম্বুজটো কি? উত্তৰটো হৈছে গোল গম্বুজ। গোল গম্বুজ হৈছে চুলতান মহম্মদৰ কবৰ নামেৰে জনাজাত বিশ্বৰ বৃহত্তম গম্বুজটো।
So next question to Sark Hirsha Sammelanor ketia janma hoisil ba ketia hoisil. So yar khuddhor uttor tu hoise 1985 sonot Sark Hirsha Sammelanor janma hoisil. So next question to Bishwar Dirghatam rail hurongotur nam ki? Uttor hoise Alpine Parvatmalar majedi par hua Goodhart Base Tunnel. E Switzerland obosthito aru yar doigho pray 57 kilometer. So bondhu bandhi bekol aji apunaloke ei video tu sai kenuka pale tolor comment box janabo aru jodi ei video tu bhal lagil tente bondhu bandhi majot share koribo aru jodi channel notun koise tenhole channel tu subscribe kori kakhata thaka ghonta button tu press kori all koribo tate amar video somuhor notification apunaloke agote ke pae gotike ajile imane dhonnobad joyai ahom.